কার্বিআংলং জিলা আরক্ষীৰ এক গোপন অভিযানত সজীৱ গুলী আৰু পিষ্টলসহ এজন আটক। অসম আৰক্ষী বিভাগৰ অতিৰিক্ত আৰক্ষী অধীক্ষক নাহিদ কৰিশ্মাৰ নেতৃত্ব তথা ডিফু টাউন আউট পষ্টৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া জুন্তি মজুমদাৰৰ সহযোগত চলোৱা এক গোপন অভিযানত আজি দিলাজী ফৰেষ্ট গেটৰ পৰা মিণ্টু শইকীয়া নামৰ এজন লোকক অবৈধ মাৰণাস্ত্ৰ ৰখাৰ অপৰাধত গ্ৰেপ্তাৰ কৰা হয়। প্ৰাপ্ত বাতৰি মতে ডিফু আৰক্ষী থানাৰ অন্তৰ্গত দিলাজী ফৰেষ্ট গেটৰ সমীপৰ নিবাসী যতীন শইকীয়াৰ বাসগৃহত এক গোপন সূত্ৰৰ পমখেদি অভিযান চলোৱা হয় আৰু উক্ত অভিযানকালত পুত্ৰ মিণ্টু শইকীয়াৰ পৰা .32 mm পিষ্টলসহ দুইজাই সজীৱ গুলী উদ্ধাৰ কৰা হয়। অসম আৰক্ষীৰ এই অভিযানৰ সময়ছোৱাত অতিৰিক্ত আৰক্ষী অধীক্ষক নাহিদ কৰিশ্মাৰ সৈতে ডিফু টাউন আউট পষ্টৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া জুন্তি মজুমদাৰ তথা জয়ন্ত দলেসহ অন্যান্য আৰক্ষীৰ লোকো থাকে। হাওৰাঘাটৰ পৰা ধৰ্মেন্দ্ৰ খাখলাৰ ৰিপৰ্ট, আছাম ফোকাছ।